নমস্কাৰ মই ৰুছেন গগৈ আপোনালোক সকলোকে টাইম এটলৈ স্বাগতম জনাইছো দেখত অব্যাহত আছে কৃষকৰ দিল্লী চলো অভিযান কেন্দ্ৰীয় চৰকাৰৰ হৈতে হোৱা আলোচনাৰ কেবাবাৰো ব্যৰ্থ হোৱাৰ পাছতে এতিয়া অব্যাহত আছে দিল্লী চলো অভিযান আৰু এই আন্দোলনৰ বাবে প্ৰভাৱ পৰিছে বিভিন্ন ক্ষেত্ৰত লৈ আহিছো সবিশেষ কৃষক আন্দোলনৰ ফলত ক্ষতিৰ সন্মুখীন হৈছে দেশ প্ৰতিদিনেই 500 কোটি টকাৰ লোকচানৰ সন্মুখীন হৈছে উত্তৰ ভাৰত প্ৰতিবাদী কৃষকৰ বাবে এটা প্ৰতিদিনে 500 কোটি টকাৰ লোকচান হৈছে ভাৰতৰ উত্তৰ ভাৰতৰ ৰাজ্যসমূহত সন্মুখীন হৈছে বৃহৎ লোকচানৰ উত্তৰ ভাৰতৰ যিসমূহ ৰাজ্য আছে এই ৰাজ্যসমূহ এতিয়া বৃহৎ লোকচানৰ সন্মুখীন হৈছে হাজাৰ হাজাৰ কৃষকৰ প্ৰতিবাদৰ ফলত কোটি কোটি টকাৰ লোকচান হৈছে এই তথ্য দিছে PhD চেম্বাৰ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰি যদিহে কৃষকৰ আন্দোলন দীঘলীয়া হয় তেন্তে বৃহৎ লোকচানৰ সন্মুখীন হ'ব দেৱী ইতিমধ্যে প্ৰায় 5টা কোটি উকলি গৈছে এতিয়াও অব্যাহত আছে কৃষক আন্দোলন যাৰ বাবে এতিয়া বৃহৎ লোকচানৰ সন্মুখীন হৈছে উত্তৰ ভাৰতৰ ৰাজ্যসমূহ কৃষক আন্দোলনে প্ৰভাৱ পেলাব নিবনুৱাসকলৰ ওপৰত বিভিন্ন ক্ষেত্ৰত প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে যে কৃষক আন্দোলন চলি আছে তাৰ প্ৰভাৱ পৰিছে এতিয়া নিবনুৱাসকলৰ ওপৰত কৃষকৰ উৎপাদনৰ ক্ষেত্ৰতো পৰিছে প্ৰভাৱ যদিহে উৎপাদন হ্ৰাস পায় তেন্তে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব দেশৰ লগতে উত্তৰ ভাৰত কৃষকসকল যিহেতু এতিয়া প্ৰতিবাদত ব্যস্ত তাৰ বাবে উৎপাদন যদি হ্ৰাস পায় তেনেহ'লে বৃহৎ লোকচানৰ সন্মুখীন হ'ব সমগ্ৰ দেশ ইতিমধ্যে প্ৰায় 5টাকৈ দিনৰ পাছত অব্যাহত আছে কৃষকসকলৰ আন্দোলন আৰু যাৰ বাবে এতিয়া প্ৰতিদিনেই 500 কোটি টকাৰ লোকচানৰ সন্মুখীন হৈছে উত্তৰ ভাৰত হাজাৰ হাজাৰ কৃষকে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে যাৰ বাবে এতিয়া লোকচানৰ সন্মুখীন হৈছে দেশ ইতিমধ্যে PhD চেম্বাৰ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰি এই ক্ষেত্ৰত উল্লেখ কৰিছে যে দৈনিক কৃষকৰ প্ৰতিবাদৰ ফলত কোটি কোটি টকাৰ লোকচানৰ সন্মুখীন হৈছে দেশ বিশেষকৈ উত্তৰ ভাৰতৰ যিসমূহ ৰাজ্য আছে ৰাজ্যসমূহ বৃহৎ লোকচানৰ সন্মুখীন হৈছে আনহাতে কৃষকৰ যি আন্দোলন এই আন্দোলনত সহযোগ আগবঢ়াইছে শ শ ট্ৰাক চালকে যাৰ বাবে এতিয়া বৃহৎ লোকচান হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে পঞ্চমটো দিনতো এতিয়া খেতিয়কৰ দিল্লী চলো অভিযান অব্যাহত আছে অগ্নিগৰ্ভ হৈ আছে সীমান্ত ইতিমধ্যে সীমান্তমুখী হৈছে হাজাৰ হাজাৰ কৃষক ট্ৰেক্টৰলৈ আগবাঢ়িছে যিসকল কৃষক তেওঁলোকে উৎপাদনৰ ক্ষেত্ৰত ধ্যান নিদিয়াৰ বাবে এতিয়া বহু ক্ষেত্ৰত লোকচানৰ সন্মুখীন হৈছে উত্তৰ ভাৰতৰ ৰাজ্যসমূহ আনহাতে কালিৰ দিনটোত যি ভাৰত বন্ধৰ আহ্বান জনাইছিলে যি গ্ৰামীণ ভাৰত বন্ধৰ আহ্বান জনাইছিলে তাৰ বাবেও লোকচানৰ সন্মুখীন হয় সমগ্ৰ দেশ ভাৰত বন্ধৰ ফলত দিল্লীতে প্ৰায় 300 কোটি টকাৰ লোকচান হোৱাৰ খবৰ আহি পৰিছে অব্যাহত আছে কৃষক আন্দোলন আৰু যাৰ বাবে এতিয়া ক্ষতিৰ সন্মুখীন হৈছে সমগ্ৰ দেশ বিশেষকৈ উত্তৰ ভাৰতৰ ৰাজ্যসমূহ সন্মুখীন হৈছে বৃহৎ লোকচানৰ প্ৰতিদিনে 500 কোটি টকাৰ লোকচানৰ সন্মুখীন হৈছে উত্তৰ ভাৰত হাজাৰ হাজাৰ কৃষকৰ প্ৰতিবাদৰ ফলত এতিয়া কোটি কোটি টকাৰ লোকচান হোৱাৰ তথ্য দাঙি ধৰিছে PhD চেম্বাৰ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰিয়ে আনহাতে যদি আন্দোলন দীঘলীয়া হয় যদি কোনো ফলপ্ৰসূ সিদ্ধান্তত উপনীত নহয় কৃষকসকলৰ যি দাবী আছে এই দাবী যদি তেওঁলোকে চৰকাৰে যদি মানি নলয় আৰু কৃষকে যদি আন্দোলন অব্যাহত ৰাখে তেনেহ'লে আৰু অধিক বৃহৎ লোকচানৰ সন্মুখীন হ'ব লাগিব দেশ বিশেষকৈ উত্তৰ ভাৰতৰ যিসমূহ ৰাজ্য আছে সেই ৰাজ্যসমূহ বৃহৎ লোকচানৰ সন্মুখীন হ'ব পাঞ্জাব হাৰিয়ানা আদি ৰাজ্যসমূহত বৃহৎ লোকচানৰ সন্মুখীন হোৱাৰ খবৰ আহি পৰিছে কৃষক আন্দোলনে প্ৰভাৱ পেলাইছে নিবনুৱাসকলৰ ওপৰতো নিবনুৱাসকলৰ ওপৰতো বিশেষ প্ৰভাৱ পেলাব এই কৃষক আন্দোলনে আনহাতে উৎপাদনৰ ক্ষেত্ৰত পৰিব প্ৰভাৱ যদি উৎপাদন হ্ৰাস পায় তেনেহ'লে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব দেশৰ যিসকল অন্নদাতা কৃষকৰ এই প্ৰতিবাদে এতিয়া বৃহৎ লোকচানৰ দিশে লৈ গৈছে দেশক কিয়নো ইতিমধ্যে ৰাজপথত আন্দোলনত নামি পৰিছে হাজাৰ হাজাৰ কৃষক আৰু দিল্লী অভিমুখে যাত্ৰা অব্যাহত ৰাখিছে এইসকল কৃষকে বৈঠকৰ পাছত বৈঠক বহিছে কেন্দ্ৰীয় চৰকাৰৰ সৈতে কিন্তু ইখনৰ পাছত সিখন বৈঠক ব্যৰ্থতাৰ পাছত এতিয়া কৃষকসকল আন্দোলনৰ পৰা আঁতৰি অহা নাই তেওঁলোকে দিল্লী চলো যি আন্দোলন এই আন্দোলন অব্যাহত ৰাখিছে যাৰ ফলত এতিয়া প্ৰতিদিনে কোটি কোটি টকাৰ লোকচানৰ সন্মুখীন হৈছে সমগ্ৰ ভাৰত বিশেষকৈ উত্তৰ ভাৰতৰ যিসমূহ ৰাজ্য আছে হাৰিয়ানা পাঞ্জাব আদি যিসমূহ ৰাজ্য আছে এই ৰাজ্যসমূহ প্ৰতিদিনে 500 কোটি টকাৰ লোকচানৰ সন্মুখীন হৈছে উত্তৰ ভাৰতৰ ৰাজ্যসমূহ লোকচানৰ খবৰ আহি পৰিছে আনহাতে হাজাৰ হাজাৰ কৃষকৰ যি প্ৰতিবাদ তাৰ ফলত নিবনুৱাসকলৰ ওপৰত বিশেষ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে বিশেষকৈ উত্তৰ ভাৰতৰ যিসমূহ ৰাজ্য প্ৰতিদিনে প্ৰায় 500 কোটি টকাৰ লোকচানৰ সন্মুখীন হৈছে আনহাতে কালিৰ দিনটোত আহ্বান কৰা গ্ৰামীণ ভাৰত বন্ধৰ বাবে দিল্লীতে প্ৰায় 300 কোটি টকাৰ লোকচান হোৱাৰ খবৰ আহি পৰিছে আনহাতে নতুন পৰিবহণ আইনৰ যি হিট এণ্ড ৰাণ যি আইন সেই আইনৰ বিৰোধিতাৰে শ ট্ৰাক চালকে যোগ দিছে ভাৰত বন্ধ কৃষকসকলৰ সৈতে ইতিমধ্যে ট্ৰাক চালকসকলেও যোগদান কৰা দেখা গৈছে তাৰ ফলত এতিয়া বৃহৎ লোকচানৰ সন্মুখীন হৈছে সমগ্ৰ দেশ অগ্নিগৰ্ভ হৈ আছে সীমান্ত অভিমুখী যিসকল কৃষক তেওঁলোকৰ প্ৰতিবাদৰ বাবে এতিয়া বৃহৎ লোকচানৰ সন্মুখীন হৈছে সমগ্ৰ দেশ আজি পঞ্চমটো দিনতো খেতিয়কৰ দিল্লী চলো অভিযান অব্যাহত আছে
প্ৰায় পাঁচটা কৰি নুকুল যোৱাৰ পাছতো কোনো সিদ্ধান্তত উপনীত হ'ব পৰা নাই কেন্দ্ৰীয় চৰকাৰৰ পাছত হয়তো ইখনৰ পাছত সিখন বৈঠকৰ পাছতো কোনো ধৰণৰ সমাধান সূত্ৰ নোলোৱাত এতিয়া কৃষকসকলৰ যি প্ৰতিবাদ অব্যাহত আছে তাৰ ফলত দৈনিক কোটি কোটি টকাৰ লোকচানৰ সন্মুখীন হৈছে উত্তৰ ভাৰত বিশেষকৈ উত্তৰ ভাৰতৰ ৰাজ্যসমূহ বৃহৎ লোকচানৰ সন্মুখীন হৈছে এই তথ্য দাঙি ধৰিছে পি এইচ ডি চেম্বাৰ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰিয়ে কৃষকৰ প্ৰতিবাদ ইতিমধ্যে অব্যাহত আছে কৃষক আন্দোলনৰ ফলত ক্ষতিৰ সন্মুখীন হৈছে।